আপোনাৰ সৈতে মই জয়ন্ত মাধৱ গোস্বামী দেশজুৰি কৰোনাৰ সংক্ৰমণ বাঢ়ি আছে আৰু এনে সময়ত কৰোনাৰ সৈতে যুঁজাৰ সবাতোকৈ শক্তিশালী অস্ত্ৰ হ'ল মাস্ক আপোনালোকক বারে বারে আহ্বান জনাইছো মাস্ক পিন্ধক নিউজ 18 এ ইয়াকে লৈ মাস্ক পেনো ইণ্ডিয়া নামেৰে অভিযানো আৰম্ভ কৰিছে আপুনি এই পন লওক যে যেতিয়ালৈ কৰোনা থাকে তেতিয়ালৈ আপুনি মাস্ক নখোলে মাস্ক ভালদৰে পিন্ধক মাস্ক কিন্তু ধেমালি নহয় Live or Protham to cover. Dhuburi tetia full action of Namise Aruki. Dhuburi aru Kukrajar syndicate of Birute Tibrot or Obijan Arumbo Korise Aruki. Humbare syndicate of Jorito Rovijuka Dhuburi Aruki Jalot Puril Code Aruki Bihoya. Dhuburi Himanto Haharu Paruki Rikok Jotindas of Japar Kore Aruki. Dhuburi Aruki Rikok Ovijit Gotom Diliponi Dihot Graptar Kuraho Himanto Ruparuki Rikok Goraki. আরুকি বিষয়জনৰ লগতে ৰফিকুল প্ৰমাণিক নামৰ সিন্ডিকেটৰ কন্দাৰি গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে দুৰ্নীতি নিবাৰক আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে দুয়োজনৰ বিৰুদ্ধে আজি গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰিব ধৃত দুয়োজনকে ফিলৰ সিন্ডিকেটৰ জড়িত থকাৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে দীৰ্ঘদিনৰে পৰা এই অভিযোগ উত্থাপিত হৈ আহিছিল আৰু এইগৰাকী ধৃত ডিএছপিৰ বিৰুদ্ধে আছে বহু গুৰুত্বপূৰ্ণ প্ৰমাণ আৰক্ষীৰ হাতত আৰু সেই প্ৰমাণসমূহ লাভ কৰাৰ পিছতে ধুবুৰীৰ সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে লগতে আন এজন সিন্ডিকেটৰ কাণ্ডাৰীকো গ্ৰেপ্তাৰ কৰে আৰু আজি দুয়োজনকেই গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব যোৱাকালি আমি এটা ক্ৰেডিবল ইনফৰমেশ্যন পাইছোঁ কি আমাৰ যি ইয়াত ডিৱাইএছপি বৰ্ডৰ হিচাপিছৰ চৰকাৰে যতীন দাস তেওঁৰ ক্ৰিমিনেল এলিমেণ্ট লগত ঘনিষ্ঠ সম্পৰ্ক আছে ই কাৰণে আমি যোৱাকালি ৰাতি ডিষ্ট্ৰিক্টত বিভিন্ন জেগাত ৰেড কৰিছোঁ আৰু ৰেড কৰাৰ পিছত আমি কিছুমান জেগাত আনএকাউণ্টেড কেছ পাইছোঁ মই কৈ আছোঁ আৰু এটা তেখেতৰ লগত মানুহ আছে ৰফিকুল পাৰমাণিক আলিয়াছ অ' পি তো তেখেতৰ ঘৰত আমি পাইছোঁ 4,21,000 আৰু যতীন দাস যি আছে তেখেতৰ ঘৰত পাইছোঁ আমি 57,000 আৰু আমি আৰু কিবা ইভিডেঞ্চ পাইছোঁ ক্ৰেডিবল ইভিডেঞ্চ চ' বেষ্ট অন দ্য ক্ৰেডিবল ইভিডেঞ্চ আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ কেছ নম্বৰ আছে ধুবুৰী পি এছ কেছ নম্বৰ 881/21 আণ্ডাৰ ছেকশ্যন 120B/409 IPC রেড উইথ সেকশন 7A12 অফ প্রিভেনশন অফ করপশন অ্যাক্ট তো এই কেস মতে আমি যে ডিওয়াইএসপি বর্ডার আছে যতীন দাস আমি অ্যারেস্ট করেছি আর তেখেতের লগত এজেন্ট হিসাবে যে কাম করে রফিকুল পারমানিক আলিয়াস ওপি এটা আমি অ্যারেস্ট করেছি আর এটু কালি কোর্টত প্রডিউস হব আর এটু তদন্তে যে আছে চলি আছে কিবা টেপ রেকর্ডিং পাইছিল নাকি যিখিনি ইভিডেঞ্চ আছে আমাৰ ক্ৰেডিবল ইভিডেঞ্চ আছে এতিয়ালৈকে আমি ডিছক্লোজ কৰিব নোৱাৰোঁ কিন্তু এট দ্য ৰাইট টাইম আপোনাক আমি জনাই দিম কেনেকুৱা ধৰণৰ ব্যৱসায়খিনি চলাই গৈছিলে কেনেকুৱা ধৰণৰ চিণ্ডিকেট চলাই গৈছিলে যিখিনি ইনফৰ্মেশ্যন আছে এতিয়া আমি তদন্ত কৰি আছোঁ ইণ্টগ্ৰেশ্যন কৰি আছোঁ যিখিনি ইনফৰ্মেশ্যন আছে ক্ৰেডিবলি আমি যি পাইছোঁ এইটো এট দ্য ৰাইট টাইম আমি আপোনাক ডিছক্লোজ কৰিম ঠিক আছে ধন্যবাদ ইফালে শ্ৰীৰামপুৰৰ শিমলু তাপত গুলীয়া গুলীৰ ঘটনা আৰক্ষীৰে গুলীয়াগুলি চোৰাংগুৰু সৰবৰাহকাৰীৰ গুলীবিদ্ধ চোৰাং গো মাফিয়া হিমলতাপুৰ শ্বাহ জামাল শেখ কোকৰাঝাৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সুৰজিৎ সিং পানেশ্বৰৰ নেতৃত্বত চলিছিল এই অভিযান অভিযানকাৰী আৰক্ষীৰ দলে গো মাফিয়া শ্বাহ জামালৰ বিৰুদ্ধে 5 জাই গুলী চালনা কৰাৰ বিপৰীতে শ্বাহ জামাল শেখে আৰক্ষী বাহিনীলৈ লক্ষ্য কৰি 2 জাই গুলী চালনা কৰিছিল গুলীবিদ্ধ শ্বাহ জামাল শেখক কোকৰাঝাৰৰ ৰূপনাথ ব্ৰহ্ম অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও উন্নত চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে আৰক্ষীৰ এই অভিযানৰ উমান পাই গোমাফিয়া শেখে অভিযানকাৰী আৰক্ষীৰ দলটোলৈ লক্ষ্য কৰি পিষ্টলেৰে গুলীয়াই খেতিপথাৰৰ ফালে পলাই যোৱাৰ চেষ্টা চলায় অভিযানকাৰী আৰক্ষীৰ দলটোৱে প্ৰত্যুত্তৰ দিয়াত গোমাফিয়া শ্বাহ জামালৰ ভৰিত এটা গুলী লাগি আহত হয় আৰক্ষী বিষয়াক হত্যা কৰাৰ অপচেষ্টা চলাৰ অপৰাধত শ্বাহ জামালৰ বিৰুদ্ধে 307 ধাৰাত গোচৰ ৰুজু কৰা হৈছে শ্বাহ জামালৰ জিম্মাৰ পৰা পিষ্টলৰ 4 জাই সক্ৰিয় গুলী উদ্ধাৰ কৰা হৈছে উল্লেখযোগ্য যে শ্বাহ জামাল শেখে কেইবাটাও চিণ্ডিকেটৰ সৈতে জড়িত আৰু তাৰে কিছু চিণ্ডিকেট আন্তঃৰাষ্ট্ৰীয় চক্ৰৰ সৈতে জড়িত থকাৰো ক্লিউ লাভ কৰিছে আৰক্ষীয়ে
के केस में जो वांटेड एक्यूज था शाहजलाल शेख रहने वाला सिमाल टप्पू, आज हमें सुबह न्यूज़ मिली, एक इनपुट मिला था रिलायबल इनपुट कि वो मार्केट में घूम रहा था, ओपन में देखा गया था, तो इसीलिए हमने हमारे एडिशनल एसपी हेडक्वार्टर के लीडरशिप में एक टीम को भेजा था, और टीम को भेजने के बाद में पूरे एरिया को कॉर्डन एंड सर्च ऑपरेशन जब चल रहा था, तब वो एक बाजू के खेत में जब भागा, हमारी टीम उसका पीछा करने गई, तब उसने अपने उसके पास जो पिस्टल था उसमें से हमारी टीम के ऊपर फायर किया, तो इन रिटेलिएशन हमारी टीम ने जो फायर किया उसमें वो थोड़ा सा जख्मी हुआ है, तो अभी उसको यहाँ हॉस्पिटल में ले आ रहे हैं और उसका अभी इलाज चल रहा है। एक्चुअली ही वॉज इन्वॉल्व इन कैटल स्मगलिंग प्लस 307, दैट मीन्स अटेम्प्ट ऑफ मर्डर ऑफ एन पुलिस ऑफिसर, इन केसेस में वो इन्वॉल्व था। शाहजलाल शेख रेसिडेंट ऑफ सिमाल टप्पू गोसाईगांव पुलिस स्टेशन, उसको वैसे एक गोली लगी है, हमारे तरफ से टोटल 5 गोलियां फायर की गई थी, हमारे टीम के ऊपर उसने 2 गोलियां फायर की थी एंड प्लस उसके पिस्टल में 4 लाइव एम्युनिशंस मिले हैं। অসমত অব্যাহত করোনার সংহার, একদিনায় করোনায় প্রাণ ললে 65 জন লোকর। সোমবার দিনট নতুন করে আক্রান্ত 4348 জন, আর ইয়ারে কামরূপ মহানগর জেলা আক্রান্ত 384 জন লোক। রাজ্য করোনা আক্রান্তর হার 3.9%, আর করোনাত আরোগ্যর হার 86.28%। কোভিড পরিস্থিতিয়ে বহু লোকের জীবন জীবিকা দুর্বিষহ করে তুলিছে, আর তেনে এক দৃশ্য দেখিলে পোৱা হৈছে পশ্চিম যোরহাটত। জীবন জীবিকার তাড়না যোরহাটলৈ আহি শেহতীয়া কোভিড গাইডলাইনের বাবে আবদ্ধ হয়ে পড়ে একাংশ লোক। দরাচলতে এই লোকসকল হৈছে আনন্দ মেলার সঙ্গে কর্মচারী তথা ব্যবসায়ী। পশ্চিম যোরহাট ক্রীড়া সংস্থার খেলপথারলৈ প্রায় 1.5 মাস পূর্বে আহিছিল এই আনন্দ মেলাখন, কিন্তু প্রদর্শন আরম্ভ করার পূর্বে কোভিড এসওপি তথা লকডাউনের বাবে বন্ধ হয়ে পড়ে আনন্দ মেলা। শিশু মহিলা সহ থকা প্রায় 10 জনীয় দলটোয়ে শেহতীয়াক পেটর তাড়নাত সমীপর অঞ্চলত হাজিরা করবলৈ বাধ্য হয়েছে। এপদ এপদক বিক্রি করেছে তেওঁলোকৰ যাবতীয় সামগ্রী সমূহ। এখাজ খোৱাৰ পিছত আন এখাজলৈ চিন্তা করবলগিয়া হয়েছে এই সকল লোকে। আগবাইছো যোরহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ রিপোর্ট। যোরহাটর এখন আনন্দ মেলা অনুষ্ঠিত হবলৈ গৈছিল আজিপা প্রায় 1.5-2 মাস পূর্বে, আর যোরহাটর অজন্তা বাইপাসের সমীপত এখন খেলপথারত সেই আনন্দ মেলাখন অনুষ্ঠিত হবলৈ আহিছিল, কিন্তু আমি দেখুৱাইছো যে আনন্দ মেলাখন কিন্তু অনুষ্ঠিত হব নোৱাৰিলে, কিয়নো কোভিড প্রটোকলের বাবে আর যে প্রশাসনের যে কোভিড এসওপি বলবৎ করলে তার বাবে এই আনন্দ মেলাখন আরম্ভ করার পূর্বেই ইয়াত আবদ্ধ হয়ে থাকবলগা হয়। তেওঁলোকৰ আমি দেখুৱাইছো সামগ্রী সমূহ কেনে ধরনে পড়ি আছে প্রায় 1.5 মাস ধরে, আর এই আনন্দ মেলাখনের যিসকল লোক জড়িত হয়ে আসে তেওঁলোকৰ বর্তমান অবস্থা নাজল নাথল, কিয়নো এই আনন্দ মেলার উপর নির্ভর করিয়ে বহুখিনি লোক চলি আসে, তেওঁলোকৰ জীবন নির্বাহ করে আসে, যেহেতু আবদ্ধ হয়ে পড়ছে এক প্রকার, কারণ তেওঁলোকৰ নিজৰ ঘৰলৈ যাব নোৱাৰে বা এই সামগ্ৰীসমূহ এৰি থৈ যাব নোৱাৰে, গতিকে তেওঁলোকে নিজে চলিবৰ বাবে এপদ এপদকৈ তেওঁলোকৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ বিকিবলগা হৈছে, বা একাংশ লোক পুৱাৰ ভাগত হাজিৰা কৰিবলৈ ওলাই যাবলগা হৈছে। মই ইয়াতে যিসকল আছে জানিবলৈ চেষ্টা কৰিম যে বহু অসুবিধা হৈছে আপোনালোকৰ চলিবৰ বাবে, কেনেকৈ চলিছে? কেনেকৈ চলিছোঁ মানে আপোনাৰ 2-4 দিনমান কাম কৰিছিলোঁ, তাৰপিছত এতিয়াতো আপোনাৰ লকডাউন চলি আছে যিহেতু, সেইকাৰণে এতিয়া কামো এনেকুৱা নহয়। তারপর আপনার যেহেতু মো ছোৱালী এজনী আর মোর মানুষজনীর লগত থাকে, সেই কারণে আপনার অল্প খাওয়া বোয়া অসুবিধা হয়েছে, অল্প নহে আপনার বহুতে অসুবিধা হয়েছে, সেই কারণে আপনার ধরুন এই মাজত আপনার টিং দুখনমান বিক্রি করে চলিল। তারপর আপনার যাকালি পাইপ লোহার পাইপ দুডালমান বিক্রি করল, অকলে মানে ছোৱালীজনী আছে, সৰু ছোৱালী 2 বছৰ, ছোৱালীজনীক ধৰক আপোনাৰ জুনিয়ৰ হৰলিক্স এটা কিনি দিবলৈও আমাৰ হাতত এতিয়া বৰ্তমান পইচা নাই। তাৰপিছত মাজে সময়ে তাই বিস্কুট বিচাৰে, পাপা বিস্কুট দিয়া বুলি, আকৌ পাপা মেগী দিয়া বুলি কয়, এতিয়া যিহেতু আনি দিব নোৱাৰিলে মোৰো মনটো দুখ লাগে, সেইকাৰণে মানে ধৰক বহুত অসুবিধাৰ মাজত আমি বৰ্তমান চলি আছোঁ আৰু। কেনেকৈ চলিছে আপোনাৰ এইকেইদিন? চলি আছোঁ আৰু, কিবাকৈ কি ক'ম, কাক কি ক'ম,
নিজের কাহিনীটো আর নিজের দুঃখের কথা তো কি কম আর যেটা নাগাল্যান্ডত আসিল অকান সহায় পাইছিল নাগাল্যান্ড সরকারের টেনশন নাছিলে তাতো থাকিল এক বছর থাকার পিছিয়ে ইয়াত আহিল কিনা এটা হব বলে কামাম বলে এটাও নহল বন্ধ হয়ে গেল এসপ্তাহ চলিলে এক হওয়া নাই এই তিনটার ফসি আছো আর যাওয়া বছর বিগত দেড় মাস ধরে কেন আছে আপনার আসো কিনাকে এফলে এফলে করে হাজিরা তাজিরা করে চলি আসো কিমান মানুষ আছে আপনার আমি টোটেল আছো আটজন আমার মূল আমি চারিজন আছো আর টোটেল মেলাত আটজন মানুষ আছো আমি এনেদরে বর্তমান হাজিরা করবলে যাবল হয়েছে আজিও গেছিল ইয়াত যখন লোক আছে নিজের ভাতমুঠির বিশেষক সদায় নিতে হাহাকার করবল হয়েছে আর খবরের ধারা আমি অব্যাহত রাখিম লাইভ আওয়ারত লো এটি বাণিজ্যিক বিরতি হিসাবে প্রথমবার দিল্লি ডক্টর হিমন্ত বিশ্ব শর্মা সোমবারে সন্ধিয়া সাক্ষাৎ করলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক কেইবাটাও গুরুত্বপূর্ণ বিষয়ে গৃহমন্ত্রীর সঙ্গে আলোচনাত বহিল মুখ্যমন্ত্রী ডক্টর শর্মা আর মঙ্গলবারে উপরাষ্ট্রপতি ভেঙ্কায়া নাইডু আর লোকসভার অধ্যক্ষ ওম বিড়লার বিজেপির বহুকজন কেন্দ্রীয় নেতা সাক্ষাৎ করব শর্মায় পরবর্তী সময় প্রতিরক্ষা মন্ত্রী রাজনাথ সিং আর পথ পরিবহন মন্ত্রী নীতিন গাডকারীকো সাক্ষাৎ করার কথা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার করোনা মহামারীর ফলত রাজ্যের ক্ষুদ্র ক্ষুদ্র উদ্যোগ সমূহ বন্ধ হওয়ার উপক্রম হয়েছে বিশেষ রাজ্য সরকারে করোনার বাবে জারি করা এসওপিয়ে অধিক ক্ষতিগ্রস্ত করে তুলিছে ক্ষুদ্র উদ্যোগ সমূহক বজার আর আন্তঃজিলা বন্ধ থাকাত উৎপাদিত সামগ্রী বিক্রি করব নারী পানি ধাহ নচরা অবস্থা হয়েছে গই এই লোকজনের নাম হয়েছে পরেশ নাথ বাক্সা জেলার ভবানীপুর বি ব্লক গাঁওয়ার পরেশ নাথে বিগত 15 বছর ধরে ঘরতে উৎপাদন করে আহিছে পাট মুগার কাপড় পিছে বিগত বর্ষত করোনার প্রথম লহরের দিয়া লকডাউনের পর বর্তমানলৈ নিজের তাঁতশাল বন্ধ করবলগীয় অবস্থা হয়েছে তাঁতশালত উৎপাদিত কাপড়বর বিক্রি করব নারাত আর্থিকভাবে লোকসানের সম্মুখীন হয়েছে মই অসুবিধার সম্মুখীন হয়েছি যোৱা বছর যে লকডাউন দিছিলে তারপর অসুবিধা সম্মুখীন হয়ে আছো যোডাকশন হাই প্রডাকশন খানি বিক্রি করার কারণে সমস্যা সম্মুখীন হয়েছো প্লাস যিখিনি সহযোগী আসে সহযোগী সকল মানে ম্যানেজ করার কারণে মানে অসুবিধার সম্মুখীন হয়েছো বর্তমান কাপড় তো পাট কাপড় বনোয়া হয়েছে গামোচা বনোয়া হয়েছে ডর গামোচা এটা যেহেতু লকডাউন বিক্রি করার অসুবিধা হয়েছে লকডাউন হিসাবে বিক্রি করার মানে অহা যাওয়ার বহুতই অসুবিধা হয়েছে আর অসুবিধা হওয়ার কারণে মানে কাম স্টপ করে দিবল হয়েছে যে কাম চলাবই পড়া নাই সরকারের পরিস্থিতি অনুযায়ী সলনি করব নিয়ম দেশের সকল লোকের কোউইনত নাম পঞ্জীয়ন করা সম্ভব নে উচ্চতম ন্যায়ালয়ে নিজাববীয় গোচর রুজু করে প্রশ্ন করলে কেন্দ্র কোভিড প্রতিষেধক লোবর সকলে নাম পঞ্জীয়ন করবেন কোউইনত কিন্তু নিরক্ষ লোকের প্রত্যাহ্বান হয়ে উঠিছে কোউইনত পঞ্জীয়ন সমস্যার সৃষ্টি হয়েছে ইন্টারনেটের সঙ্গে কোনো সম্পর্ক নথকা লোকসকলের এনে সমস্যার প্রতি লক্ষ্য রাখি উচ্চতম ন্যায়ালয়ে রুজু করে গোচর ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড় এল এন রাও আর এস রবীন্দ্র ভট্টর বিচারপীঠে প্রশ্ন করে কেন্দ্রক দেশত ইন্টারনেটের উপলব্ধতার প্রতি লক্ষ্য নকরক কেন্দ্রই কোউইনত পঞ্জীয়ন করার ব্যবস্থা করেছে বাধ্যতামূলক করাক সরকারক সমালোচনা করে খণ্ড বিচারপীঠখনে অরুণাচলের রাজধানী ইটানগরত ভয়ঙ্কর ভূমিস্খলন 415 নম্বর রাষ্ট্রীয় ঘাইপথর কাষত ভূমিস্খলনের ঘটনা খহি পড়িল পথর কাষর একটা বৃহৎ অংশ ভূমিস্খলনের সময়ত অব্যাহত আছিল প্রবল বৃষ্টিপাত ভূমিস্খলনক দীর্ঘ সময় ধরে আতঙ্ক বিরাজ করে অঞ্চলবাসীর মাজত আমি দেখাইছো সেই ভয়ঙ্কর দৃশ্য ভূমিস্খলনের ভয়ঙ্কর দৃশ্য বন্দী হয়েছে ক্যামেরাত আর প্রবল বৃষ্টিপাতের ঠায়ে ঠায়ে ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে এয়া ইটানগরের 415 নম্বর রাষ্ট্রীয় ঘাইপথর দৃশ্য 415 নম্বর রাষ্ট্রীয় ঘাইপথর কাষত এনেদরে ভূমিস্খলনের ঘটনা খহি পড়িল পথর কাষর একটা বৃহৎ অংশ ভূমিস্খলনের সময়ত অব্যাহত আছিল প্রবল বৃষ্টিপাত আর এই ভূমিস্খলনক দীর্ঘ সময় ধরে আতঙ্ক বিরাজ করে অঞ্চলবাসীর মাজত
बाइक फूट गया देखिए। এশিয়ান বক্সিংত অসমৰ শিৱ থাপাৰ ৰূপৰ পদক পুনৰ চমক সৃষ্টি কৰিলে শিৱ থাপাই ডুবাইত অনুষ্ঠিত এছিয়ান বক্সিং চেম্পিয়নশ্বিপত ৰূপৰ পদক জিনিলে অসম সন্তান শিৱ থাপাই প্ৰতিযোগিতাৰ 64 কিলোগ্ৰাম শাখাৰ ফাইনেলত অংশ লৈ মংগোলিয়াৰ বটাৰচুক চীন জৰিগৰ হাতত পৰাস্ত হয় শিৱ থাপা আনহাতে 10 বছৰত একেৰাহে 5খন আইবা এছিয়ান বক্সিঙত পদক অৰ্জন কৰি নতুন ইতিহাস ৰচিলে অসমৰ তাৰকা বক্সাৰ শিৱ থাপাই এনে সন্মান লাভ কৰা এছিয়া মহাদেশৰ একমাত্ৰ খেলুৱৈ হৈছে অসমৰ শিৱ থাপা উল্লেখযোগ্য যে 2013 চনত এই প্ৰতিযোগিতাত স্বৰ্ণ পদক অৰ্জন কৰিছিল শিৱ থাপাই এছিয়ান বক্সিং চেম্পিয়নশ্বিপত শিৱ থাপাৰ পদক 2013 চনত স্বৰ্ণ পদক 2015 চনত ব্ৰঞ্জৰ পদক 2017 চনত ৰূপৰ পদক 2019 চনত ব্ৰঞ্জৰ পদক আৰু 2021 চনত লাভ কৰে ৰূপৰ পদক শিৱ থাপালৈ অভিনন্দন জ্ঞাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আনহাতে আইবা এছিয়ান বক্সিঙত ব্ৰঞ্জৰ পদক লাভ কৰিলে লাভলীনা বৰগোহাঁয়ে অসম জীয়ৰী লাভলীনা বৰগোহাঁয়ে গৌৰৱ কঢ়িয়াই আনিলে ৰাজ্যলৈ ডুবাইত অনুষ্ঠিত এছিয়ান বক্সিং চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক জিনিলে লাভলীনাই 69 কেজি ৱাল্টাৰ ৱেইট শাখাত ব্ৰঞ্জৰ পদক লাভ কৰা লাভলীনা বৰগোহাঁইকো অভিনন্দন জ্ঞাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মেঘালয়ৰ কয়লা খনিত অসমৰ 6 শ্ৰমিকৰ কৰুণ মৃত্যু পূব জয়ন্তীয়া পাহাৰৰ কয়লা খনিত এই অঘটন কয়লা খনিৰ 500 ফুট তলত আবদ্ধ হৈ পৰে মৃতদেহকেইটা মৃতদেহসকলৰ ভিতৰত বকুৰ আব্দুল কৰিম বৰপেটাৰ আব্দুল কালাম ত্ৰিপুৰাৰ শ্যামচৰণ দেৱ বৰ্মা শিলচৰৰ 2জনকৈ শ্ৰমিক ঘটনাৰ পাছতো চৰ্দাৰ নাজিম আলীয়ে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপিত হয় মৃতদেহ উদ্ধাৰৰ বাবে প্ৰয়োজন হ'ব কমেও 2দিনৰ সময় সান্ধ্য আইনৰ মাজতে ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে কঠোৰ ভৰলুমুখ আৰক্ষী আঠগাঁৱৰ 6 নম্বৰ গেটত সন্দেহজনক ড্ৰাগছসহ এজন পুৰুষ আৰু এগৰাকী মহিলা সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে আটকাধীন লোকজনৰ নাম ৰোহিত হুছেইন আৰক্ষীয়ে জব্দ কৰে 12 গ্ৰাম সন্দেহজনক হেৰইন 2টা মোবাইল ফোন আৰু খালী কণ্টেইনাৰ আৰু নগদ ধন ক্ৰাইমৰ থ্ৰুদি ইনফৰমেশ্যন পোৱা গ'ল যে 6 নম্বৰ ৰেল গেটৰ ৰীণা বেগম নামৰ মহিলাজনী ড্ৰাগছ বিক্ৰী কৰে তেওঁ মানে আগৰ পৰাই বিক্ৰী কৰে তেওঁ এবাৰ নহয় 2বাৰ 3বাৰ অলৰেডি জেলত গ'ল তাৰপাছত আজি যেতিয়া ৰেড কৰা হ'ল অলমষ্ট 12 গ্ৰাম ছাছপেক্টেড ড্ৰাগছ পোৱা গ'ল মোবাইল 2টা চিজ কৰা হৈছে তেওঁ কণ্টেইনাৰ হিচাপে নাই এনে পেকেটত আছিলে অলমষ্ট 12 গ্ৰাম আছে কলিয়াবৰত 2জন পৰিমাণৰ বিলাতী সুৰা জব্দ কলিয়াবৰৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া খৰ্গেশ্বৰ বৰদলৈ নেতৃত্বত চলা অভিযানত কলিয়াবৰৰ নিজৰিৰ পৰা জব্দ কৰা হয় 2জন পৰিমাণৰ অবৈধ বিলাতী সুৰা ঘটনা সন্দৰ্ভত গৌৰী কুজু নামৰ এজন ব্যক্তিক আটক কৰে আৰক্ষী ইফালে তামোলপুৰৰ কুমাৰীকাটাত জব্দ বেগ ভৰ্তি গাঞ্জা কুমাৰীকাটা আৰক্ষীয়ে জব্দ কৰে গাঞ্জাখিনি কুমাৰীকাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া নীলৱজ্যোতি নাথে গোপন সূত্ৰৰ পংখেদি চলোৱা এক অভিযানৰ অন্তত জব্দ কৰা হয় 9 কিলোগ্ৰাম ওজনৰ গাঞ্জা ওদালগুৰি জিলাৰ ৰৌতাৰ পৰা কুমাৰীকাটালৈ এখন নম্বৰ প্লেটবিহীন মটৰচাইকেলেৰে আহি থকা অৱস্থাত কুমাৰীকাটাত গাঞ্জাসহ আৰক্ষীয়ে আটক কৰে এম্ব্ৰুছ নাৰ্জাৰী নামৰ এজন যুৱকক ইয়াৰে সৈতে সময় হ'ল আজিৰ লাইভ আৱাৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।